Hi, hello, namaskar, and welcome back to our YouTube channel YM Creation. Apnalukor moromor YouTube channel YM Creation loi apnaluk khokoluke swagatam janaisu. Aji ami kotha patim Chandrayan tour bihoye. Jua 22 tarikh, 22 July tarikhe 2:43 ura marisil Chandrayan 2 e chandra loi. Tar agot ketaman kotha koilo je prothomatei chandra pathaisile kukurok. NASA e pathaisile kukurok pathaisile kukur tu naam asile Laika. Aru tar pisot গৈছিল বেলেন্টিনা টেরেসকোবা তেও হয়তো সাকসেস হব পৰা নাছিল 1969 চনত এপোলোৰ দ্বাৰা এপোলো 11ৰ দ্বাৰা নাসাই পঠাইছিল নীল আমষ্ট্ৰং এডৱিন আলড্ৰিন মাইকেল কেলিনজ এই তিনিজন ব্যক্তিয়ে এপোলো 11ৰ দ্বাৰা চন্দ্ৰত গৈ অৱতৰণ কৰিছিল আৰু ইহত সাকসেস হৈছিল প্ৰথমতে চন্দ্ৰত ধৰি ৰাখিছিলে নীল আমষ্ট্ৰং আৰু এতিয়া ভাৰতে ইতিহাস ৰচিব গৈ আছে চন্দ্ৰ তেতিয়া ভাৰতৰ পতাকা উলমিব এই চন্দ্ৰযান 2 যি দুটা ৰকেটৰ দ্বাৰা উঠোৱা হৈছিল এই দুটা ৰকেট মেনুফেকচাৰ কৰিছিলে ইণ্ডিয়ান স্পেচ ৰিসৰ্চ অৰ্গেনাইজেচন চমুকৈ ISRO ISRO জানিবলৈ দিয়া মতে কক্ষপথত গৈ সন্নিৱিষ্ট হ'ব এই চন্দ্ৰযান 2 20 আগষ্ট তাৰিখে কক্ষপথত গৈ সন্নিৱিষ্ট হ'ব চন্দ্ৰযান 2 আৰু এই চন্দ্ৰযান 2 চন্দ্ৰত গৈ অৱতৰণ কৰিব 7 ছেপ্টেম্বৰ তাৰিখে 2019 চনৰ 7 ছেপ্টেম্বৰ তাৰিখে চন্দ্ৰযান 2 এ গৈ চন্দ্ৰত অৱতৰণ কৰিব এই চন্দ্ৰযান 2 এ কেইটামান ফটো ISRO পঠাইছে তো বলক আমি ফটো কেইটা চাই চন্দ্ৰযান 2 এ গৈ চন্দ্ৰত অৱতৰণ কৰিব চন্দ্ৰৰ দক্ষিণ প্ৰান্তত চন্দ্ৰৰ দক্ষিণ প্ৰান্তত গৈ চন্দ্ৰযান 2 এ অৱতৰণ কৰিব ভিডিঅটো ইমানতে সামৰিছোঁ যদি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰিব লাইক কৰিব শেয়াৰ কৰিব কমেন্ট কৰিব ধন্যবাদ জয় হিন্দ